Ayo, dulu. Iya, saya mau kue dah duduk pada beli huni silu. Mau inform kue sila solda. Tapi sabar aja, jangan kiman besi duduk pas ya. Guru rescue kue boleh lop problem mau kan? Mau aja itu kalau rescue guru. Kan hobi dah nih mau kan? Kamar sandwich kue kan pas lalu. Aduh, itu fal kayak gol gak? Hulu poli dan gue kundi ala sakit. Eh gue gol tuh kuning kuningnya main ada kisah nih. Karena kanu? Oh. Busy dim. Eh poli hondi ada kisah lah gol. Kena kayak duk falak kisah lah? Kena kayak duk falak gol tuh? Gaya main le. Kuno nanya mau dia help kuji boleh. Sadi kisah makhi boleh sih. Ida makhi nopo boleh. Aami kiko boleh lagi. Enak spray thake. So, itu topi gua plus plus disu. Bahu bilang bilang spray thake. Ibu main boleh ibu. Kapur, oh kapur ada bosan? Oh dia. Ini sok dekik lekian video lagi. Ini sok makhi boleh ya. Makhi nopo boleh dia. Aduh. Jika ada hong kalah hukum. Bilang ibu mana ya baru? Oh kalau hidup pale. Beli kok halnya mau dokter mati bologi halnya mau konsel koi lulu dokter ya kalau kita dilu hajar bole terus ya bu ah gue mail kalau muhai dia bole sih ayo dile গহিলে কি নাহিলে কোনো তেলে মই খবৰ ৰাতি যদি দেখে ইয়াত এনেকে থাকা তেতিয়া খবৰ দি দিও তেতিয়া বেলেগ কিবা হৈ গ'ল 8638 86 হৈছে নেকি মাক আৰু জেক লগতে আছে এটা আহিব লাগে কোনোবাই বিচাৰি বলে এই ইয়াতে দি মই পেলাই দিম ৰাস্তা ক'ত মাকজনী ভাবিছে চাগে অ এইটো কি লগাইলে মোক জেকজনী কাট বলি এইটো কাইলৈ এক্সাম আছে এটা গৈ মেলি পঢ়িব লাগিবগৈ jadi kompas aja kuno naya hati jamu beli kira biwasta kori pelai tak kuat rahi bali wajar deh tak password harus jadi mau tak treatment kori dia pola ke jadi kuno malik nulai hati dia jadi malik ulah jadi tension naya rasta guru kukur sakuli wa jadi kuno jiwa jantung duduk pola naga treatment kori tak kuaru kori kuaru tapi nizo shelter naya kan nizo ani rahi bun waru internal aku injury wa naya external hasil aku boleh tuh jadi duduk pasi kuno malik naya baca lagi বৰষুণ তিতি আছিলে চাই গ'লোঁ এবাৰ মোক খবৰ দিছিলোঁ কোনো নিবলৈ অহা নাই বুলি ঘৰলৈ লৈ যাব কাইলৈ কিন্তু কেনেকৈ নিম তাক নিবি কোনবিলাক ক'ত নিবি সেই তাত এখন যোনটো আগত ওলাব সেইটো তাত নিম তি দিব নালাগে দিয়া নে কি কওঁ গৈ যদি বিচাৰি আহিবই নোৱাৰে ক'তনো গ'ল কেৰত নহা নাই বুলি বিচাৰি আহিব নাই গৰুটো কেৰত পোহে জানো মন সৰু পোৱালিটো দুখ পালে বিচাৰি অহা নাই কোনো মাকজনী লগত আছিলে মাকজনীও এইটো গুচি গ'ল কাইলৈ মোৰ এক্সাম আছে এক্সামটো দি মেলি আকৌ চাব পাৰিম এতিয়া কাৰোবাক মানে ৰিক্সি হৈ যাব লাগিব ভালকৈ চাবি বোলে ডেটো এতিয়াও কোনো নিবলৈ অহা নাই অঁ ওচৰতে ক্লাব এটা আছিলে তাতে ভৰাই দিলোঁ পাৰ্মিশ্যন লোৱা নাই আগতে সোমাই দিলোঁ তাৰপিছতে পাৰ্মিশ্যন লৈছোঁ থ'ব পাৰিম নাই বুলি উপায় নাছিলে যিহেতু পোৱালিটোৱে ভাল পাইছে এতিয়া লাহে লাহে
এজনী মাকজনী মোক খুন্দিলে পাইছে আৰু দেই কাপোৰ কানি মেলি থৈছে মুখতে লাল বিষয় চাৰে তিনি নম্বৰ বেজি দুদিন দিলো আজি থাৰ্ড বেণ্ডেজটো এতিয়া নেমাৰিব লাগিছোঁ ৰাতিকে মাৰি দিম ৰাতি এপাক আহি মাৰি দিব লাগিব এতিয়া ই অলপ খোলাকৈ থাকক এনেকৈ মই এনেকৈ ৰাস্তাৰ বস্তুৱে বচাই থাকোঁ গৰু মোৰ নহয় যদি এনেকৈ আপোনালোকে ইয়াত গৰুৰ পৰা মানে ৰাস্তাত যদি গৰু পৰি থকা দেখে তাৰ পেটটো ফুলি আছে যেতিয়া ফুলি থকা দেখিব নহয় তাক বহাই দিব চেষ্টা কৰিব যদি ৰেস্কিউ কৰে বা যদি গৰুটো বচাওঁ বুলি ভাবে কাৰণ গৰুৰ ডেথ ৰিজন যিটো প্ৰথম ডেথ ৰিজন হৈছে যেতিয়া এক্সিডেণ্ট হয় যে শুই দি যেতিয়া দিয়ে শুই দিলে সিহঁতৰ পেটটো ফুলি আছে চাবচোন গৰুটো যেতিয়া শুই থাকে সিহঁতৰ পেটটো একদম ফুল খাই যায় কিবা কিবা সোমাই থকাৰ নিচিনা চ' এইটো আচলতে গেছ হৈ যায় পেটটো পূৰা যেতিয়া গেছ হৈ যায় নহয় সিহঁতে একো খাব নোৱাৰে একো কৰিব নোৱাৰে আৰু উঠিব নোৱাৰা হৈ যায় সেইকাৰণে সদায় এনেকৈ টানি পেলাই যেতিয়া শুই থাকে এনেকৈ টানি পেলাই বহাই দিব চেষ্টা কৰিব বহাই দিলে কি হয় সিহঁতৰ গেছটো অলপ হ'লেও ওলাই যায় গেছ গেছৰ ট্ৰিটমেণ্টটো দিবই লাগিব বাৰু গেছটো অলপ ওলাই যায় এতিয়া ৰখীয়া পায় অলপ তেতিয়া গেছটো যেতিয়া ভাল হ'ব তেতিয়া সিহঁতি খাব পাৰিব পানী খাব পাৰিব কিবা এটা খাব পাৰিব গেছটো ভাল নোহোৱালৈকে সিহঁতি একো কৰিব নোৱাৰে গৰু দেখিব যদি তাক বচাওঁ বুলি ভাবে আৰু বচাবলৈ ভাবিলে লাগে মানে কি নিজে বচাব নোৱাৰিলেও ওচৰে পাজৰে মানুহক ক'ব আৰু এনেকৈ গৰু এটা পৰি আছে বুলি বা চেষ্টা কৰিব বচাবলৈ সেইটোৱে ক'ব লৈছোঁ এৱেৰ কৰি দিছোঁ আপোনালোকক এই কথাটোত এনেকৈ বচাব চেষ্টা কৰিব লাগিছে নাই ইয়াত কালি সেইদিনা ইয়াক বিচাৰি পাইছিলোঁ বিচাৰি পাবলৈ দুটামান মানুহ লাগিছিলোঁ যেনেকৈ ভাইটি দুটা আজি লাগি দিছে এনেকৈ মানে একজুট হৈ পেলাই যদি এনেকৈ ৰাস্তাৰ গৰু ছাগলী কুকুৰ যিয়ে হওক যিয়ে জন্তু হওক লাগিলে বচাব চেষ্টা কৰে নিশ্চয় সেইটো বাচি থাকিব হয় নাই হয় নাই দুদিন আছে ভাল হৈ যাব দিয়ক এতিয়া আশা কৰিছোঁ আপোনালোকক প্ৰে কৰিব যাতে সেই গৰু পোৱালি সোনকালে ভাল হৈ যায় সোনকালে হিল হৈ যায় দিয়ক বাই বাই সুখী থাকক আনকি থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ